নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। অটল অমৃতক লৈ বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অটল অমৃতক লৈ বৃহৎ ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মাই। পূৰ্বৰ 2 লাখৰ পৰিৱৰ্তে এতিয়া ৰাইজে লাভ কৰিব 5 লাখকৈ টকা। অটল অমৃত অভিযান আৰু আয়ুষ্মান ভাৰত একত্ৰীকৰণ কৰা হ'ব। ৰেচন কাৰ্ড থকা লোকসকলেহে লাভ কৰিব এই সুবিধা। পূৰ্বৰ 2 লাখৰ পৰিৱৰ্তে এতিয়াৰে পৰা পাব 5 লাখ টকাৰ সুবিধা। ৰাজ্যৰ 52 লাখ পৰিয়ালে লাভ কৰিব এই সুবিধা। ৰেচন কাৰ্ড থকা লোকেহে লাভ কৰিব 5 লাখ টকাৰ সুবিধা। ৰেচন কাৰ্ড নথকা পৰিয়ালৰ ক্ষেত্ৰত পূৰ্বৰ অটল অমৃতৰ নিয়ম প্ৰযোজ্য হৈ থাকিব। অটল অমৃতক লৈ বৃহৎ ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মাই। এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে। পূৰ্বৰ 2 লাখৰ পৰিৱৰ্তে এতিয়া ৰাইজে লাভ কৰিব 5 লাখ টকা পৰ্যন্ত। তাৰ লগতে মূল বিষয়টো হৈছে অটল অমৃত অভিযান আৰু আয়ুষ্মান ভাৰত একত্ৰীকৰণ কৰা হ'ব। ৰেচন কাৰ্ড থকা লোকসকলেহে লাভ কৰিব এই সুবিধা। ইয়াৰ লগতে দৰ্শকসকল, 2 নম্বৰৰ খবৰটি হৈছে মোৰ ল'ৰা ইংৰাজী মাধ্যমত পঢ়ে, মইনো কাক বাধা দিম। ভাষা জীয়াই ৰখাৰ দায়িত্ব অকল দৰিদ্ৰ মানুহৰ হ'ব নোৱাৰে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। ৰাজ্যত চলি থকা মাধ্যম বিতৰ্কৰ মাজতে পুনৰ অসমীয়া মাধ্যমৰ বিদ্যালয় সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শুকুৰবাৰে হৈ যোৱা ৰাজ্য চৰকাৰৰ 2য় বৃহৎ নিযুক্তি অনুষ্ঠানত দিয়া ভাষণত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। তেওঁ কয়, মোৰ ল'ৰা ইংৰাজী মাধ্যমত পঢ়ে, মইনো কাক বাধা দিম। ভাষা জীয়াই ৰখাৰ দায়িত্ব অকল দৰিদ্ৰ মানুহৰ হ'ব নোৱাৰে। তেওঁ লগতে কয়, নিজৰ ল'ৰা ছোৱালীক ইংৰাজী মাধ্যমৰ বিদ্যালয়ত পঢ়ুৱাই দুখীয়া ছাত্ৰ ছাত্ৰীসকলক অসমীয়া মাধ্যমত পঢ়িবলৈ কোৱাৰ মোৰ ধৃষ্টতা নাই। মই তেনেকুৱা শিক্ষা নিদিওঁ। আমাৰ অসমত বহু ডাঙৰ ডাঙৰ নেতাই নিজৰ ল'ৰা ছোৱালীক ইংৰাজী মাধ্যমত পঢ়ায়। বিধানসভাত তৰ্ক কৰে যে ইংৰাজী মাধ্যম নহয়, অসমীয়া মাধ্যমত ল'ৰা ছোৱালী পঢ়াব লাগে। ভাষা জীয়াই ৰখাৰ দায়িত্ব ধনীৰ পৰা দুখীয়াজনলৈকে, এয়া কেৱল দুখীয়া মানুহৰ দায়িত্ব হ'ব নোৱাৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। তেওঁ লগতে কয়, অহা 12 তাৰিখে দেশৰ ৰাষ্ট্ৰপতি অসমলৈ আহিব। আমি চাহ বাগিচা অঞ্চলত আৰু 100খন স্কুল খুলিম। আমি প্ৰতিটো দিনেই ৰাজহুৱা শিক্ষাক শক্তিশালী কৰাৰ বাবে কাম কৰি আহিছোঁ বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰৰ খবৰটি হৈছে সোপাধৰাৰ উৰাবাতৰি বিয়পাই যোৰহাটত গ্ৰেপ্তাৰ 3জন। ৰাইজক উৰাবাতৰি বিয়পোৱাৰ পৰা বিৰত থাকিবলৈ আহ্বান জনোৱা হৈছে। অসমৰ বিভিন্ন ঠাইৰ দৰে যোৰহাটতো একাংশ লোকৰ মাজত বিয়পিছে সোপাধৰাৰ উৰাবাতৰি। এই উৰাবাতৰিৰ সুযোগ লৈ একাংশ লোকে অনাহকতে কোনো নিৰীহ লোকৰ ওপৰত কৰিছে আক্ৰমণ। যোৰহাট আৰক্ষীয়ে এনে ঘটনাৰে জড়িত তথা ছ'চিয়েল মিডিয়া বা আন কোনো মাধ্যমেৰে সোপাধৰাৰ উৰাবাতৰি বিয়পাবলৈ বিচৰা লোকৰ ওপৰত গ্ৰহণ কৰিছে কঠোৰ পদক্ষেপ। এনে উৰাবাতৰি প্ৰচাৰৰ পৰা বিৰত থাকিবলৈ সকলো লোককে আৰক্ষীয়ে সতৰ্ক কৰি দিছে। ইতিমধ্যে যোৰহাট আৰক্ষীয়ে সোপাধৰাৰ উৰাবাতৰিক লৈ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰাৰ অভিযোগত 3জনকৈ লোকক গ্ৰেপ্তাৰ কৰিছে। বৃহস্পতিবাৰে নিশা যোৰহাটৰ মিছন হাস্পিটালৰ সমীপত এখন অচিনাকি যুৱকক কেইজনমান যুৱকে সোপাধৰা বুলি মাৰপিট কৰিছিল। এই ঘটনাৰে জড়িত থকাৰ অভিযোগত 2 যুৱক ক্ৰমে অভিনন্দন গগৈ আৰু পুতু বাছফৰক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। দৰ্শকসকল, 4 নম্বৰৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। চাহ শ্ৰমিকলৈ পূজাৰ বোনাছ, চিকিৎসা শিক্ষাত অন্তৰ্ভুক্তি নিশ্চিতকৰণকে ধৰি কেবিনেট বৈঠকত বহু গুৰুত্বপূৰ্ণ সিদ্ধান্ত। শুকুৰবাৰে অনুষ্ঠিত হয় ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক। এই বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়। কেবিনেট বৈঠকৰ অন্তত সিদ্ধান্তসমূহ সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। কেবিনেট বৈঠকত লোৱা সিদ্ধান্তসমূহ হৈছে: 1 নম্বৰতে এক চুক্তি সম্পন্ন কৰি উপঙা সৌৰশক্তি প্ৰকল্প স্থাপনৰ বাবে অসম মীন উন্নয়ন নিগম লিমিটেড চমুকে AFDCLৰ অধীনত বিলৰ ব্যৱহাৰকাৰী অধিকাৰ 30 বছৰৰ বাবে অসম শক্তি বিতৰণ কোম্পানী লিমিটেড APDCLলৈ স্থানান্তৰ কৰা হৈছে। 2 নম্বৰতে হৈছে অসম চাহ নিগম লিমিটেডলৈ ইয়াৰ কৰ্মচাৰী শ্ৰমিকক দুৰ্গা পূজাৰ বোনাছ প্ৰদানৰ বাবে 18.2 কোটি টকা মুকলি কৰা হৈছে। 3 নম্বৰতে 120.2
2 কোটি প্ৰস্তাৱিত বাজেটৰ সৈতে 7 বছৰৰ বাবে অসম পশুখাদ্য মিছন স্থাপন কৰা হ'ব 40,900 হিতাধিকাৰীৰ প্ৰশিক্ষণ আৰু ক্ষমতা নিৰ্মাণ তথা অত্যাধুনিক খাদ্য প্ৰক্ৰিয়াকৰণ খণ্ডত 85 গৰাকী ক্ষুদ্ৰ পালকৰ বাবে নিয়োগ সৃষ্টি 4 নম্বৰতে চিটি গেছ ডিষ্ট্ৰিবিউচন পাইপলাইন CGTP স্থাপনৰ প্ৰক্ৰিয়াটো সুশৃংখলিত কৰিবলৈ উপায়ুক্তৰ জৰিয়তে সময় নিৰ্ধাৰিত পদ্ধতিৰে ৰাইট অফ ৱেৰ বাবে খননৰ অনুমতি প্ৰদান কৰা হ'ব কেবিনেট বৈঠকত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে উদ্যোগিক উদ্দেশ্যৰে চক্ৰ বিষয়াসকলে কেৱল CGTP স্থাপনৰ বাবে 10 বিঘা পৰ্যন্ত কৃষিভূমি পুনৰ শ্ৰেণীভুক্ত তথা স্থানান্তৰকৰণ কৰিব পাৰিব 6 নম্বৰতে নিৰ্মল পৰিযোজনা সুচাৰুৰূপে ৰূপায়ণৰ প্ৰতি লক্ষ্য ৰাখি 3খন জিলা কামৰূপ মহানগৰ যোৰহাট আৰু হাইলাকান্দিত বৃহৎ মাল্টি ভিলেজ আঁচনি সম্পূৰ্ণ কৰাৰ বাবে অতিৰিক্ত 44.38 কোটি আবণ্টন 7 নম্বৰতে প্ৰয়োজনীয় বিত্তীয় অনুমোদনৰ সন্মতি প্ৰদান কৰাৰ বাবে বিদ্যমান নিৰ্দেশনাৱলীত 6টা সংশোধনৰ সৈতে অসম মাইক্ৰ ফাইনেন্স উদগনি আৰু সকাহ আঁচনি 2021ৰ দ্বিতীয় পৰ্যায় আৰম্ভ কৰা হ'ব 8 নম্বৰতে অক্টোবৰ 2022ৰ ভিতৰত ঋণদাতাসকলক অতিৰিক্ত পৰিমাণৰ ব্যৱস্থা অন্তৰ্ভুক্তিৰে প্ৰায় 1.7 লাখ হিতাধিকাৰীক সামৰি ল'ব আৰু ডিচেম্বৰ 2022ৰ ভিতৰত জিলা অনুসৰি হিতাধিকাৰীসকলক উদগনি ৰাখি প্ৰদান কৰা হ'ব পাছৰটো সিদ্ধান্ত হৈছে কেবিনেট বৈঠকত লৈছে গুৰুত্বপূৰ্ণ সিদ্ধান্ত চিকিৎসা মহাবিদ্যালয়সমূহত প্ৰৱেশ পৰ্যায়ৰ পদত আবেদনকাৰীৰ বয়সৰ উচ্চ সীমা সাধাৰণ শ্ৰেণীৰ বাবে 38ৰ পৰা 40 বছৰ তাৰ লগতে OBC MOBCৰ বাবে 41ৰ পৰা 43 বছৰ ST শ্ৰেণীৰ বাবে 43ৰ পৰা 45 বছৰলৈ বৃদ্ধি 10 নম্বৰতে শেহতীয়া সিদ্ধান্তটো হৈছে 2022-23 শৈক্ষিক বৰ্ষৰ পৰা অসমৰ চিকিৎসা মহাবিদ্যালয় আৰু দন্ত মহাবিদ্যালয়ৰ অনুসূচী 3 প্ৰথম বৰ্ষৰ MBBS BDS পাঠ্যক্ৰমত নামভৰ্তিৰ নিয়মাৱলী নিয়ম 2017 আৰু সংশোধনী নিয়মাৱলী 2021 সংশোধন অন্যান্য পিছপৰা শ্ৰেণীৰ ভিতৰত 6টা সম্প্ৰদায়ৰ 2খনকৈ আসন বৃদ্ধি প্ৰাক্তন কৰ্মচাৰীৰ শাখাত BDS পাঠ্যক্ৰমত 3খন আসন সংৰক্ষিত কৰা হ'ব ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে টেট উত্তীৰ্ণ হ'লে নাপাব শিক্ষকৰ চাকৰি পুনৰ শিক্ষক নিযুক্তি দিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ ঘোষণা টেট উত্তীৰ্ণ সকললৈও মন্তব্য শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ টেট উত্তীৰ্ণ সকললৈ মন্তব্য কৰিছে টেট উত্তীৰ্ণ হ'লেই নাপাব শিক্ষকৰ চাকৰিৰ বাবে টেটৰ দৰকাৰ কিন্তু উত্তীৰ্ণ হ'লেই শিক্ষকৰ চাকৰি পাব লাগিব বুলি কোনো কথা নাই বুলি শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে মন্তব্য কৰিছে তাত ঘোষণা কৰিছে নতুনকৈ 1000 হাইস্কুলক উন্নীত কৰা হ'ব হায়াৰ ছেকেণ্ডেৰীলৈ নতুনকৈ 1000 হাইস্কুলক উন্নীত কৰা হ'ব হায়াৰ ছেকেণ্ডেৰীলৈ ইতিমধ্যে 215খন হাইস্কুলক হায়াৰ ছেকেণ্ডেৰীলৈ উন্নীত কৰা হ'ব শীঘ্ৰেই 785খন হাইস্কুলক হায়াৰ ছেকেণ্ডেৰীলৈ উন্নীত কৰা হ'ব পুনৰ শিক্ষক নিযুক্তি দিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ উৎকোচ লোৱাৰ অভিযোগত প্ৰাক্তন মন্ত্ৰীক মৃত্যুদণ্ডৰ শাস্তি বিহা হৈছে দুৰ্নীতিৰ গোচৰত চীনৰ এগৰাকী প্ৰাক্তন মন্ত্ৰীক মৃত্যুদণ্ডৰ শাস্তি প্ৰদান কৰিছে চীনৰ এখন আদালতে প্ৰাক্তন মন্ত্ৰীগৰাকীৰ বিৰুদ্ধে নিজৰ পদবীৰ অপব্যৱহাৰ আৰু উৎকোচ লোৱাৰ অভিযোগ উত্থাপন হৈছিল চীনৰ এখন আদালতত প্ৰমাণিত হৈছিল যে প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে নিজৰ কাৰ্যকালৰ সময়ত প্ৰায় 7 মিলিয়ন ভাৰতীয় টকা উৎকোচ হিচাপে লৈছিল অৱশ্যে মৃত্যুদণ্ড কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত 2 বছৰৰ বাবে স্থগিত ৰখা হ'ব প্ৰাক্তন উপমন্ত্ৰী চুন লিজুনক উৎকোচ লোৱাৰ অভিযোগত মৃত্যুদণ্ডৰ শাস্তি প্ৰদান কৰা হৈছে তেওঁৰ বিৰুদ্ধে শ্বেয়াৰ বজাৰত প্ৰত্যক্ষ প্ৰভাৱ পেলোৱাৰ লগতে অবৈধভাৱে অস্ত্ৰ-শস্ত্ৰ ৰখাৰ অভিযোগ আছে উত্তৰ পূব চীনৰ জিলিন প্ৰদেশস্থিত ইণ্টাৰমিডিয়েট পিপলছ কোৰ্ট অফ চাংচুনে কয় যে চুনৰ ৰাজনৈতিক অধিকাৰো কাঢ়ি ল'ব লাগে আৰু তেওঁৰ সকলো ব্যক্তিগত সম্পত্তি এটাচ কৰিব লাগে 9 নম্বৰ খবৰটি হৈছে এবাৰ অশ্লীল ভিডিঅ' নহয় বিধানসভাৰ মজিয়াত বহি বিধায়ক ব্যস্ত গেম খেলাত বহুবাৰ এনে বাতৰি প্ৰকাশ পাইছে যে বিধায়কে বিধানসভাৰ ভিতৰত বহি অশ্লীল ভিডিঅ' উপভোগ কৰিছে মোবাইলত বিদেশৰ লগতে ভাৰতৰ দক্ষিণৰ ৰাজ্য কৰ্ণাটকৰো বিধায়কে বিধানসভাৰ মজিয়াত অশ্লীল ভিডিঅ' উপভোগ কৰা CCTV কেমেৰাত ধৰা পৰিছিল আৰু সেই বাতৰিৰ পাছত এইবাৰ আহিছে ভিডিঅ' গেম খেলা বিধায়ক বিধানসভাৰ মজিয়াতে সদন চলি থকা অৱস্থাতে নিজৰ মোবাইলত গেম খেলি থকা ভিডিঅ' ভাইৰেল হৈ পৰিছে সকলোফালে
উল্লেখ্য যে পূৰ্বৰ কৰ্ণাটকৰ ঘটনাৰ সময়তো অশ্লীল ভিডিঅ' উপভোগ কৰাটো আছিল বিজেপিৰ বিধায়ক। এইবাৰো গেম খেলি থকা অৱস্থাত ধৰা পৰে এগৰাকী বিজেপিৰ বিধায়ক। এইবাৰৰ এই ঘটনা উত্তৰ প্ৰদেশৰ বিধানসভাৰ। ৰাজ্যখনৰ মহুৱা সমষ্টিৰ বিজেপি বিধায়ক বিধানসভাৰ মজিয়াত নিজৰ লাখটকীয়া মোবাইলত তাচপাত খেলি আছিল। সেই সময়ৰে ভিডিঅ' কৰি সমাজবাদী পাৰ্টিৰ বিধায়কে সামাজিক মাধ্যমত আপলোড কৰি দিয়ে। লগে লগে ভাইৰেল হৈ পৰে সেই টুইট। উত্তৰ প্ৰদেশৰ সমাজবাদী পাৰ্টিৰ অফিচিয়েল টুইটাৰ হেণ্ডেলৰ পৰা এই টুইট কৰি লিখে যে আজি বিজেপিৰ এগৰাকী বিধায়কে সদনৰ মজিয়াত তাচপাত খেলিছে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ